কি আপুনি অকমানতে ভাগৰি পৰে নেকি? কি আপুনি পাৰফৰ্মেন্স বঢ়াব বিচাৰিছে নেকি? জিমত গ'লেই অকমান এক্সাৰচাইজ কৰাৰ লগে লগে দুৰ্বল হৈ পৰে নেকি? অকমান দৌৰিলেই ফেফাই থাকিব লাগে নেকি? কামৰ পৰা আহি পত্নীৰ ওচৰত যাব আৰু মন নাযায়। চ' বন্ধুসকল, আজি আমি এনেকুৱা এটা সাইকোএক্টিভ ড্ৰাগছৰ কথা আলোচনা কৰিম যিয়ে আপোনালোকৰ ফিজিকেল আৰু মেণ্টেল পাৰফৰ্মেন্স বঢ়াই দিব। চ' বন্ধুসকল, আজি আমি যিটো সাইকোষ্টিমুলেণ্ট ড্ৰাগছ বা সাইকোএক্টিভ ড্ৰাগছৰ কথা আলোচনা কৰিম সেইটো হ'ল কেফেইন কেপচুল বা টেবলেট। বন্ধুসকল, ইয়াৰ বিষয়ে সকলোৱে জানে, কিন্তু মেইন কথাটো হ'ল ইয়াৰ মাত্ৰাৰ কথাটো মানুহে নাজানে। কিমান মাত্ৰাত খালে আপোনালোকে মেক্সিমাম ৰিজাল্ট পাব, মই যিখিনি কথা কৈছো কিমানখিনি পৰিমাণে খালে আপোনালোকে সেই ৰিজাল্টবিলাক পাব, সেই কথাটো কিন্তু বহুতেই নাজানে। বন্ধুসকল, এই সাইকোষ্টিমুলেণ্ট বা সাইকোএক্টিভ ড্ৰাগছ বহুত আছে, যেনে এমফেটামাইন বা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আছে, কোকেইন, কেফেইন, এনেকুৱা বিভিন্ন ধৰণৰ গোটেইবিলাক এইবিলাক সাইকোষ্টিমুলেণ্ট ড্ৰাগছ হয়। কিন্তু এইবিলাক আপোনালোকে ব্যৱহাৰ কৰিলে আপুনি কিন্তু জেলত যাব লাগিব, কাৰণ এইবিলাক লিগেল নহয়, মাত্ৰ এইটোহে লিগেল। কেফেইন যে আছে এইটোহে লিগেল, এইটো খালে আপোনালোকৰ কোনো ধৰণৰ সমস্যা নহয় বা পুলিচে ধৰা বা এনেকুৱা ধৰণৰ সমস্যা নহয়। বন্ধুসকল, এই কেফেইন কেপচুলে আমাৰ শৰীৰত কেনেকৈ কাম কৰিব, যে আমাৰ যিটো নাৰ্ভাছ চিষ্টেম আছে, চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেমৰ ওপৰত যিটো কেফেইন আছে, কেফেইনে ষ্টিমুলেট কৰি দিয়ে। চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেম বুলি ক'লে আমাৰ ব্ৰেইন আৰু স্পাইনেল কৰ্ড। আপোনালোকে যে দেখিছে এইবিলাক যে দেখিছে গোটেইবিলাক নাৰ্ভ আমাৰ ব্ৰেইনৰ পৰা আৰম্ভ কৰি ব্ৰেইনৰ পৰা এনেকৈ আহে। আমাৰ যিডাল ৰাজহাড় আছে, ভাৰ্টিব্ৰা আছে, ভাৰ্টিব্ৰাডাল মাজৰে কৰ্ড গৈছে, যিডাল পাইপৰ দৰে বস্তু গৈছে, সেইডালক স্পাইনেল কৰ্ড বুলি কোৱা হয়। গতিকে ব্ৰেইন আৰু স্পাইনেল কৰ্ড এইখিনি আমাক চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেম বুলি কোৱা হয়। চেণ্ট্ৰেল বস্তু এইটো, আৰু বাকীবিলাক বেলেগ পেৰিফেৰেল। এই কেফেইনে আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেমৰ ওপৰত কি কৰে, এফেক্ট কৰে, ষ্টিমুলেট কৰি দিয়ে। ষ্টিমুলেট কৰি দি কি কৰে, আমাৰ টোপনি উৰাই দিয়ে, এৱেক কৰি ৰাখে, আমাক এলাৰ্টনেছটো বঢ়াই দিয়ে, আৰু ফিজিকেল আৰু মেণ্টেল যিটো পাৰফৰ্মেন্স ই বঢ়াই দিয়ে। আৰু ইয়াৰ লগে লগে আমাৰ ৰিডিউচ এক্সাৰচাইজ ফেটিক, আমাৰ এক্সাৰচাইজ কৰিলে যিটো ফেটিক আহে, যিটো আমাৰ ভাগৰ লাগে, আমি যদি অলপ দৌৰিব গৈছোঁ বা জিমত গৈছোঁ, গ'লে অকণমান জিম কৰাৰ লগে লগে আমাৰ ভাগৰি পৰোঁ, বা অকণমান দৌৰিলে আমি ভাগৰি পৰোঁ, বা যদি আপুনি ডিউটিৰ পৰা আহি আপুনি দিনটো ডিউটি কৰিছে, আপুনি ডিউটিৰ পৰা আহিছে, কাম কৰি আহিছে, আহি যদি আপুনি পত্নীৰ ওচৰত যায়, পত্নীৰ ওচৰত গ'লেও আপুনি ভাগৰি পৰে, 1-2 মিনিটতে আপুনি ভাগৰি পৰে। এই সকলো ক্ষেত্ৰতে কিন্তু এই যিটো কেফেইন আছে, কেফেইনে কাম দিয়ে, কাৰণ ই ব্ৰেইনত যিহেতু ষ্টিমুলেট কৰি দিয়ে আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেম, ই আমাক এৱেক কৰি ৰাখে, আমাৰ ফিজিকেল আৰু মেণ্টেল যিটো পাৱাৰ তাক বঢ়াই দিয়ে, যাৰ কাৰণে আপুনি ভাল পাৰফৰ্মেন্স দিব পাৰিব। অৰ্থাৎ আপোনাৰ পাৰফৰ্মেন্সটো ই বুষ্ট কৰি দিব। কি পাৰফৰ্মেন্স? যিকোনো ক্ষেত্ৰতে পাৰফৰ্মেন্স। আপুনি এক্সাৰচাইজ কৰিছে, বা অন্য কিবা হাৰ্ড কাম কৰিছে, বা আপুনি জিমত গৈছে, বা এনেকুৱা কিবা কষ্টকৰ কাম আছে আপুনি কৰিছে, বা আপুনি গাৰ্লফ্ৰেণ্ড হওক বা আপোনাৰ পত্নীৰ লগত আপুনি শাৰীৰিক সম্পৰ্ক কৰিছে, সকলো ক্ষেত্ৰতে যিখিনি কষ্ট লাগে, যিখিনি ভাগৰ লাগে, এই ভাগৰবিলাকে নাইকিয়া কৰি দিয়ে। আৰু এইটো প্ৰমাণ পোৱা গৈছে যে বন্ধুসকল, এই কেফেইন কেপচুল আপুনি নিৰ্দিষ্ট ড'জত, আপোনাৰ মেইন হ'ল ড'জটো বন্ধুসকল, বহুতেই নাজানে, আমাৰ চাহতো কেফেইন থাকে, গতিকে সেইখিনি আমাক কাম নিদিব, কিন্তু এটা নিৰ্দিষ্ট ড'জ আছে, সেই ড'জত খালেহে আপোনাক এই কামটো দিব। আৰু কিমান ড'জত খাব লাগে সেই কথাটো মই কৈ আছোঁ। গতিকে এইটো পৰীক্ষা কৰি পোৱা গৈছে যে এই যিটো CNS ষ্টিমুলেণ্ট, আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেমত ষ্টিমুলেট কৰে এই কেফেইনে, এই কেফেইন খালে আপোনাক বিভিন্ন ধৰণে কিন্তু সহায় কৰিব। কাৰোবাৰ যদি ব্লাড প্ৰেছাৰ বহুত কম আছে, কাম কৰিবলৈ ইচ্ছা নাযায়, কিবা এলেহুৱা যেন লাগে, এই কেফেইন কেপচুল এটা খাই দিয়াৰ 15-20 মিনিট পিছতে আপুনি এৱেক হৈ যাব, এলাৰ্ট হৈ যাব, ফিজিকেল আৰু মেণ্টেল পাৰফৰ্মেন্সবিলাক আপোনালোকৰ বাঢ়ি যাব। কিবা কাম এটা কৰাৰ যদি ইচ্ছা নাছিলো, আপোনাৰ ইচ্ছা বাঢ়ি যাব। আৰু এইটোও দেখা গৈছে যে এই কেফেইন কেপচুল খালে আপুনি শাৰীৰিক সম্পৰ্ক দিনত 3 বা 4 বাৰ কৰিব পাৰিব, এইটোও দেখা গৈছে। চ' এইটো বিভিন্ন ধৰণে এইটো আপোনাক সহায় কৰিব। যদি আপুনি এজন ষ্টুডেণ্ট হয়, আপুনি যদি এক্সাৰচাইজ কৰিব বিচাৰিছে, বা কিবা ইণ্টাৰভিউ দিব লগা আছে, দৌৰিব লগা আছে, সেই ক্ষেত্ৰতো আপুনি সেই ইণ্টাৰভিউ দিয়াৰ 1 ঘণ্টামান আগতে আপুনি এই কেপচুল এটা খাই ল'ব। আপুনি সিমান ধুনীয়াকৈ দৌৰিব পাৰিব, কোনো সমস্যাই নাই। আৰু এইটো সম্পূৰ্ণ লিগেল হয় বন্ধুসকল, মনত ৰাখিব, এইটো লিগেল, ইললিগেল নহয়। অন্য কিছুমান ড্ৰাগছ আছে যিবিলাক ইললিগেল, আপুনি খালে আপুনি জেলত যাব লাগিব, কিন্তু এইটো ইললিগেল নহয়। বন্ধুসকল, আমি সকলোৱে জানো এই কেফেইন কি বস্তুত থাকে। আমি জানো চাহত থাকে, কফিত থাকে, এনাৰ্জি ড্ৰিংকবিলাক যে আছে তাতে থাকে, কোল্ড ড্ৰিংকছতো থাকে, কিমান পৰিমাণৰ আছে আপোনালোকে ইয়াতে চাই ল'ব। কিন্তু আপোনাক সেই কামটো, আপোনাক এটা নিৰ্দিষ্ট শক্তি দিবলৈ, আপোনাৰ পাৰফৰ্মেন্স বঢ়াবলৈ কিন্তু ইয়াৰ ড'জটো বেলেগ হ'ব। মই এই ড'জটো মই কৈ আছোঁ, ইয়াৰ মেক্সিমাম ড'জৰ কথা যদি কোৱা যায় বন্ধুসকল, 300 পৰা 400
মিলিগ্ৰাম আপোনাক লাগিব, তেতিয়াহে ই কিন্তু কাম দিব। এনেই চাহকাপ খালে তাতে 14 পৰা 60 থাকে, সেইখিনি আপোনাক তেনেকুৱা কাম নিদিব। অকণমান কিছু ভাল লাগিব পাৰে বা গাটো আপোনাৰ ভাল লাগিব পাৰে, কিন্তু সেই যিটো জিমত যাবৰ কাৰণে বা এক্সাৰচাইজ কৰিবৰ কাৰণে বা দৌৰিবৰ কাৰণে বা শাৰীৰিক সম্পৰ্ক কৰিবৰ কাৰণে যিখিনি শক্তি লাগে, যিখিনি পাৰফৰ্মেঞ্চ দিব পাৰিব লাগে, সেইখিনি কিন্তু এই এক কাপ চাহে আপোনাক কাম নিদিব। গতিকে আপুনি এই কেপচুল খাবই লাগিব। কেপচুল ক'ত কিনিব পাব মই দি আছোঁ। চ' বন্ধুসকল, এই কেফেইন কেপচুল খালে কি কি ছাইড এফেক্ট হ'ব পাৰে সেই কথাটো যদি কোৱা যায়, চ' বন্ধুসকল, এটা নিৰ্দিষ্ট এমাউণ্টতকৈ যদি আপুনি বেছি খায় তেনেহ'লে নাৰ্ভাছনেছ হ'ব পাৰে, আপোনাৰ শ্লিপিং ট্ৰাবল হ'ব পাৰে, টোপনি নাহিব পাৰে। কাৰণ আপোনালোকে জানে যে কেফেইন খালে টোপনি নাহে। গতিকে আপোনালোকে যিমান পাৰে গধূলি 6 বজাৰ আগতে খোৱাৰ চেষ্টা কৰিব, তাৰ পিছত নাখাব, নহ'লে ৰাতি আকৌ আপোনাৰ টোপনি নাহিব। বা বেছিকৈ খালে আপোনাৰ ষ্টমাক আপছেট বা এচিডিটি বা গেছ হোৱা তেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে। আৰু লগতে এই কেফেইন খালে আপোনাৰ পেচাবটো বাঢ়ি যাব, পেচাবটো অলপ বেছি হয়। সেয়েহে ৰাতি যিমান পাৰে আপোনালোকে এভইড কৰাৰ কাৰণে চেষ্টা কৰিব। যদি আপোনাৰ বেছি গেছ আছে সেই ক্ষেত্ৰত আপুনি এইটো বেছি নাখাব, বা গেছৰ পিল এটা আগে আপুনি খাই ল'ব, তাৰপিছতহে এইটো কেফেইন খাব। আৰু লগতে ই ব্লাড প্ৰেছাৰ যিহেতু বঢ়াই দিয়ে, গতিকে যাৰ বেছি ব্লাড প্ৰেছাৰ আছে তেওঁলোকে অলপ চাই বুজি খাব লাগিব। চ' ইয়াৰ যদি আমি ড'জৰ কথা কওঁ যে কিমান পৰিমাণৰ খালে আপোনালোকৰ ভাগৰ নোহোৱা হ'ব বা আপোনালোকে নিজৰ ইচ্ছামতে যিখিনি আপোনাক শক্তি দৰকাৰ সেইখিনি আপুনি পাব, সেই কথাটো যদি কোৱা যায়, প্ৰথম কথা হ'ল যে আপুনি বিভিন্ন ধৰণৰ যে মূৰৰ বিষৰ ঔষধ বা চৰ্দিৰ ঔষধ খায়, তাতেও কিন্তু কেফেইন থাকে, এটা নিৰ্দিষ্ট পৰিমাণৰ থাকে। চ' আপোনালোকে মই পিকচাৰত দিয়া ধৰণে এই কেপচুলটো আপোনালোকে কিনি আনিব লাগিব। মই ইয়াৰ আপোনালোকৰ যাতে অসুবিধা নহয়, ডেছক্ৰিপশ্যনত মই লিংক দি দিম, তাৰ জৰিয়তে আপোনালোকে কিনিব পাৰিব। আপোনালোকে ডেইলি এটা কেপচুল খাওক, আৰু প্ৰয়োজন যদি হয় 2টা কেপচুল খাব। যিটো আপোনালোকৰ কাম থাকে সেই কামটো কৰাৰ আধা ঘণ্টামান আগতে এই কেপচুল এটা খাই ল'ব। মই পিকচাৰত দেখুৱাই দিছোঁ, ডেছক্ৰিপশ্যনত লিংক দি দিম, লিংকৰ পৰা আপোনালোকে কিনিব। আৰু এই কেপচুলটো খোৱাৰ আধা ঘণ্টামান পিছৰ পৰা আপোনালোকে ৰিজাল্টটো পোৱা আৰম্ভ হৈ যাব। চ' বন্ধুসকল, কেতিয়াও ভাগৰ নালাগে, যিমান ইচ্ছা এক্সাৰচাইজ কৰিব পাৰিব, দৌৰিব পাৰিব, শাৰীৰিক সম্পৰ্ক কৰিব পাৰিব। চ' বন্ধুসকল, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' যদি আপোনালোকে ভৱিষ্যতে পাব বিচাৰে, আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু এই ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ, ফেচবুক, ইনষ্টাগ্ৰাম, যিমান ছ'চিয়েল মিডিয়া আছে সকলোতে শ্বেয়াৰ কৰক, যাতে আপোনালোকৰ বন্ধুবৰ্গবিলাকে এই কথাবিলাক গম পায়। থেংক ইউ।